হয় বৰ্তমান আমি উপস্থিত আছো গুৱাহাটীৰ বেলতলাৰ সদা ব্যস্ত যিখন বজাৰ সেই বজাৰৰ মাজত আমি আছো যেতুকৈ পোনপ্ৰথমে মোৰ সহযোগী কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাম ইয়াৰে কিছু দৃশ্যাংশ যেতুকৈ এ আপোনালোকে প্ৰত্যক্ষ কৰিছে মহানগৰী সদা ব্যস্ত এখন বজাৰৰ এয়া দৃশ্য প্ৰত্যেক দিনে ইয়াতে বজাৰ বহে আৰু এই যিখিনি আপুনি দেখা পাইছে আৱৰ্জনা এক কন্দৰ্যময় পৰিৱেশ যিহেতুকৈ এয়া যিহেতুকৈ পূজা আহিল আৰু পূজা গ'ল কিন্তু এই যিখন ঠাইডোখৰ কিন্তু কোনো এই কন্দৰ্যময় পৰিৱেশ কিন্তু কোনো ধৰণৰ চাফ চিকুণ কৰা নহ'ল যিহেতু মহানগৰীৰ ৰং তুলিকা সানি বহু জেগাত কিন্তু নতুন কৰি ৰাজপথ মেৰামতি কৰি বহু ধৰণৰ সুন্দৰভাৱে তেওঁলোকে সজাই তুলিছিল কিন্তু তেনেক্ষেত্ৰত এই জেগা এইখিনি বুলিয়ে নহয় মহানগৰীৰ বহু এনেকুৱা জেগা আছে য'ত নেকি এইদৰে বিশৃংখল পৰিৱেশ কন্দৰ্যময় পৰিৱেশে ভৰি পৰিছে যিহেতুকৈ এইখিনি এনেকুৱা এখিনি জেগা য'ত সদায় গ্ৰাহক আহে বা বজাৰ ব্যৱসায়ী বহুত আছে যিহেতুকৈ এনেকুৱা এক পৰিৱেশ দেখিলে হয়তো আপুনি ভাবিব এখন মহানগৰীৰ এটা দৃশ্য নেকি যিহেতু পূজাৰ সময়তো এই ঠাইডোখৰ চাফ চিকুণ কৰা নগ'ল কি কৰিছে জি এম চি কৰ্তৃপক্ষই তেওঁলোকৰ চকুত কিয় পৰা নাই যিহেতু বহু ঠাইত দেখা পোৱা যায় যে তেওঁলোকে চাফ চিকুণ কৰিছে বা ডাষ্টবিনসমূহ তেওঁলোকে উঠাই লৈ যোৱাৰো পৰিলক্ষিত হয় তেনেক্ষেত্ৰত এই ঠাইডোখৰ কিদৰে কিয় তেওঁলোকৰ চকুত পৰা নাই বা কোনো এই ক্ষেত্ৰত কোনো অভিযোগ কৰা নাই নেকি যিহেতুকৈ ইয়াতে কিছু ব্যৱসায়ী লোক আছে ইয়াতে স্থায়ী হিচাপে তেওঁলোকে সদায় ইয়াতে দোকান দিয়ে বজাৰ দিয়ে মাছৰ বেপাৰী আছে চব্জি বেপাৰী আছে আমি তেওঁলোকৰ পৰাও জানিবলৈ চেষ্টা কৰোঁ আচলতে তেওঁলোকে অভিযোগ দিছেনে নাই বা কোনোবা দিনা হ'লেও আহে নেকি নে জি এম চি কৰ্তৃপক্ষ আহি পিনে এই চাফ চিকুণ কৰি লৈ যায় নে নাযায় আমি জানিবলৈ চেষ্টা কৰিম অসুবিধা হয় বাইদেউ অসুবিধা হ'লে উপায় নাই কি কৰিম অভিযোগ বৰ্তমান দিয়া নাই কাক অভিযোগ দিম আমি জি এম চি এনেকুৱা দেখা নাই এনেই গাড়ী আহে গাড়ী ক'লে গাড়ী উঠাই জাবাটো উঠাই লৈ যায় অলপ চাফ চিকুণ হয় নিয়া নাই এনেকৈ আছে যাবাৰ আহি থাকে নি থাকে ফুল হ'লে এতিয়া ফুল হৈছে এতিয়া লৈ যাব আৰু আহি থাকিব আহি যায় গাড়ী আহে কিন্তু যাবাৰটো উঠালে যায় উঠালে কিন্তু বন্ধ পায় অলপ ৰাস্তাৰ কাষতে হয় আৰু লোক আছে যিহেতু বজাৰ দি আছে তেওঁলোকে যিহেতু সকলোৰে সমস্যা হয় বা অসুবিধা হয় যিহেতু ইমান এক কন্দৰ্যময় পৰিৱেশ চাৰিওফালে দুৰ্গন্ধ যিহেতু কেতিয়াবা এনেকুৱাও হ'ব পাৰে যে গ্ৰাহক আহে আৰু দুৰ্গন্ধ দেখা পায় হয়তো গ্ৰাহক উভতি যোৱাৰো পৰিলক্ষিত হয় নেকি আমি জানিবলৈ চেষ্টা কৰিম হয় দাদা অসুবিধা হয় দুৰ্গন্ধটো হয় পুৰা দুৰ্গন্ধ ইয়াতে অভিযোগ কৰোঁ আমি কিন্তু চাফা কৰে এইটো গাড়ী আহে দিনত চাৰি পাঁচবাৰ আহে গাড়ী আহি মালটো উঠাই লৈ যায় লেতেৰা হৈয়ে থাকে ইয়াতে অঁ হয় হৈছে মাজে মাজে হৈয়ে থাকে এনেকুৱা অঁ ইয়াতেতো বহুত দিনে হ'ল মই লকডাউনৰ পৰাই বজাৰ ইয়াতে লকডাউনৰ আগৰ পৰাই এনেকুৱা ইয়াতে ইয়াতে আগতে এটা আছিল ডাষ্টবিন এতিয়া দুটা আনি দি কিনে আৰু বেছি লেতেৰা বনাই দি আছে এইফালে স্কুলো আছে অঁ এতিয়া অলপ স্কুল ছুটি হ'ব চাব আপোনালোকে অলপ দেৰি কৰক আপোনালোকে চাই যাব পাৰিব কেনেকুৱা কৰি যায় ল'ৰা ছোৱালীগিলা অঁ নাকত কাপোৰ দি কিনি যাব লাগে যিহেতু কৈছে যে স্কুলৰ ল'ৰা ছোৱালীও বিশেষকৈ অসুবিধা হয় যিহেতু যিহেতু সদা ব্যস্ত এটা পথ হয় যিহেতু এই ৰাস্তাৰে সদায় বজাৰ বহে বাৰু স্কুল আছে ওচৰত স্কুলৰ ল'ৰা ছোৱালীখিনি যাওঁতে হয়তো বিশেষকৈ অসুবিধা হ'ব যিহেতু এই যি আৱৰ্জনা এই আৱৰ্জনাৰ পৰা যি দুৰ্গন্ধ হয় সেই দুৰ্গন্ধৰ পৰা কিন্তু বেমাৰ হ'বই যে এইটো চিৰন্তন সত্য যিহেতু বাচ্ছাবিলাকৰ বিশেষকৈ এনেকুৱা এক পৰিৱেশেদি যাবলৈ হ'লে বা এনেকুৱা এটা দুৰ্গন্ধময় ঠাইদি যাবলৈ হ'লে হয়তো তেওঁলোকৰ বেমাৰ আজাৰ হ'ব বিশেষকৈ অসুবিধা হ'ব এই ক্ষেত্ৰত জি এম চি কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময় থ'ব লক্ষণীয় আমি ইয়াৰ পৰৱৰ্তী বাতৰি আমি সম্প্ৰচাৰ কৰি যাম তেওঁলোকে এই জাবৰসমূহ নিষ্কাশন কৰিলে নে নকৰিলে এই লৈ আমি বাতৰি সম্প্ৰচাৰ কৰি যাম তাইলৈ চাই থাকিব এনি ভাৰত 24 জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল
এই সম্পূর্ণ অনুষ্ঠানটলে। ধন্যবাদ।